Namaskar, Swagatam Janaisu apuni sai ase the morning show aru arambhonite ek breaking news punor Ahomor bhumit punor Mizo durbitoy akraman cholaise Ahomor ekhon bidyalayot grenade nikkep korise Mizo durbitoy grenade nikkep kora kendro kori gote onchol to etia byapok sancholor punor srishti hoise 26 July ji ghotona songkorito hoi goisil heya hokolure monot ase sokuragot he sobi bhahi ase ki dhorone tata uttopto poristiti hoisil aru tar pisot grenade bisronor folot bidyalay khonor jothesto khyoti hoise या ग्रेनेड बिस्ट्रोनर हिहुटिया खबर अखम मिजोरम हिमान्तर परा अखम मिजोरम हिमान्तर जी कोसुरतल अंचल कोसुरतलर साहेब मारा जी निम्न प्राथमिक विद्यालय हे विद्यालय खनते ग्रेनेड निक्षेप करिसे निखा प्राय 11:30 बजात विद्यालय खनत ग्रेनेड निक्षेप करे मिजोतर बितय आरो घटना केन्द्र करि अंचलटु तीव्र आतंकर सृष्टि होइसे जी हमयत अखम आरो मिजोरमर हिमान्त निरपेक्ष निरापत्ता बाहिनीरे तात पहरा दियार व्यवस्था करा होइसे केन्द्रर माजत केन्द्र आलोचना पातिसे दुइखन राज्यर माजत शांति आलोचनार बारे केन्द्र मध्यस्थता करिसे केन्द्र आगबढाइ दिसे शांति आलोचना दुइखन राज्यर मुख्यमन्त्रीए বিশেষকৈ শান্তিৰ আহ্বান জনাইছে ঠিক তেনে সময়তে পুনৰবাৰ মিজো দুৰ্বিতৰ এনে আগ্ৰাখী ৰূপ পোহৰলৈ আহিছে অসমৰ ভূমিত পুনৰবাৰ মিজো দুৰ্বিতৰ আক্ৰমণ চলিছে অসমৰ এখন বিদ্যালয় এই মুহূৰ্তত বিদ্যালয়খনৰ দৃশ্য দেখুৱাইছো অসমৰ এখন বিদ্যালয়ৰ মিজো দুৰ্বিতৰ গ্ৰেনেড নিক্ষেপ আৰু গ্ৰেনেড বিস্ফোৰণৰ ফলত ক্ষতি হৈছে বিদ্যালয়খনৰ অসম মিজোৰাম সীমান্তৰ কচুৰ তলত এই ঘটনা এই মুহূৰ্তত ফোন যোগে আমি সংযুক্ত হৈছো হাইলাকান্দিৰ আমাৰ সাংবাদিক ৰাহুল চক্ৰৱৰ্তীৰ সৈতে ৰাহুল মিজো দুৰ্বিতৰ যি সন্ত্ৰাক যি সময়ত অসম মিজোৰাম সীমান্তৰ যি খবৰে গুটে দেখতে তোলপাৰ লগালে তাৰ পিছতো কিন্তু এনেবোৰ ঘটনা কমা নাই যি আশংকা কৰা হৈছিল পুনৰবাৰ আৰু এবাৰ গ্ৰেনেড নিক্ষেপ কৰিছে বিদ্যালয়ত হয় গিতাছে জুৱানিকা ৰাতি 11:30 বজাত হাইলাকান্দিৰ যি অসম মিজোৰাম আন্তঃৰাজ্যিক সীমান্ত আছে তাৰ কচুতৰ এলাকাত साहेब मारा निम्न प्राथमिक विद्यालय एटा ग्रेनेड निक्षेप करे कोनो अचिनाकी मिजो दुर्बृत्त मिजोरामर परा एटा बाइकत आइसिल बोली स्थानीय लोके आमाक इतिमध्ये अवगत करिसे आरो आही साहेब मारा निम्न प्राथमिक विद्यालय एटा ग्रेनेड निक्षेप करि गुसि जाय तेलोक आरो এই গ্রেনেড নিক্ষেপ কৰাৰ ফলত এই যে বিদ্যালয়খন আছে বিদ্যালয়খনৰ যে আন্তঃগাঁথনি আছে তাতে ক্ষতিসাধন হৈছে আৰু ইতিমধ্যে হাইলাকান্দিৰ পৰা আৰক্ষী গৌৰৱ উপায়দান নেতৃত্বে এটা দল ৰওনা হয়েছে এই সাহেবমাৰা নিম্ন প্ৰাথমিক বিদ্যালয়েৰ উদ্দেশ্যে কিন্তু এতিয়ালৈকে তেওঁলোক যাই তাতে পৌঁছি পোৱা নাই বিদাশ্ৰী ৰাহুল আমাক আৰু কিছু তথ্য আমাক জনাওক তাত যিহেতু আমি যি অসম মিজোৰাম সীমান্ত যি এক ঘটনা ঘটি গৈছিল 26 তাৰিখে যটো মাহৰ যো দুখন ৰাজ্যৰ মাজৰ আৰক্ষীৰ মাজত যি ধৰণৰ এটা সংঘাত হৈছিল অসমৰ সগৰা কি কয় আৰক্ষী জোৱান নিহত হ'বলগিয়া হৈছিল তেনে ঘটনা হোৱাৰ পিছত আলোচনা হৈছে বিভিন্ন লেভেলত কেন্দ্ৰ দিল্লীত আলোচনা পৰ্যন্ত হৈছে দুখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে শান্তিৰ আহ্বান কৰিছে কিন্তু তাৰ পিছতো যি আশংকা বিভিন্নজনে কৰিছিল বিভিন্ন পক্ষই কৰিছিল যে এনেকুৱা ঘটনা হয়তো আৰু ঘটিব পাৰে আৰু হয়তো মিজো দুৰ্বিতয় আক্ৰমণ চলাব পাৰে আৰু এই ঘটনাকে ঘটিল আৰু হদিতাছি জুয়া 26 জুলাই যে ঘটনা সংঘটিত হৈছিল কাছা জিলা লালাপুৰ এই ঘটনা আজি এক মাহ পূৰ্ণ নহল কিন্তু ইয়াৰ ভিতৰতে আকৌ এটা আক্ৰমণ দেখিব পালো আমি মিজো দুৰ্বিতয় আৰু আমাৰ দৰ্শকভাৱে জনাই দিছো যে এই যিটো বিদ্যালয় সাহেব মাৰা নিম্ন প্ৰাথমিক বিদ্যালয়তে এখন বিদ্যালয় জুয়া ফেব্ৰুৱাৰী মাহতো মিজো দুৰ্বিতয় এনে গ্ৰেনেড নিক্ষেপ কৰিছিল আৰু তাতে বিদ্যালয়খনৰ বহুত ক্ষতিসাধন কৰিছিল এই একে এলাকাত পুনৰ মিজো দুৰ্বিতয় আক্ৰমণ চলাইছে আৰু যি বাকি যিবোৰ এলাকা আছে হাইলাকান্দি জিলাৰ মিজোৰাম সীমান্ত যি এলাকা আছে সকলো এলাকাত বৰ্তমানে মিজো দুৰ্বিতয় এই আগ্ৰাসনৰ চেষ্টা চলাই আছে কিন্তু অসমৰ পালৰ পৰা দুগৰাকী মন্ত্ৰী মিজোৰামত যাই যি শান্তি আলোচনা বহিছিলে কিন্তু ইয়াৰ পিছতো এই শান্তি আলোচনা কিন্তু আমি ফলপ্ৰসূ হ'বলৈ মানে দেখিবলৈ পোৱা নাই কিতাশ্ৰী শান্তি আলোচনা হৈছে কিন্তু শান্তি আলোচনা ফলপ্ৰসূ হোৱা নাই তাত ৰাইজৰ কি ভাষ্য আৰু এইখন যিখন বিদ্যালয় আপুনি জনাইছে যে ইয়াৰ পূৰ্বেও এই কচুৰতলৰ বিদ্যালয়খন সংবাদৰ নামত আছিল তাৰ পূৰ্বেও একে ঘটনা ঘটিছিল ফেব্ৰুৱাৰীৰ ঘটনা হেয়া আৰু কেইটামান মাহৰ পিছতে আকৌ হে গ্ৰেনেড নিক্ষেপৰ ঘটনা ঘটিল বিদ্যালয়খনৰ ক্ষয়ক্ষতি হৈছে আমি হে ভাঙা যি ভাঙি পৰা অংশ হে আমি দেখুৱাইছো ৰাহুল এতিয়া তাত স্থানীয় লোকৰ কি ভাষ্য হেয়া জনক আৰু এই বিদ্যালয়খন যি মূল সীমান্ত সেই সীমান্তৰ পৰা কিমান নিলগত আছে কিমান ভিতৰত অসমৰ মাটিত সেইখিনিও জনক হয় বিদাসী মিজোৰামৰ অসম মিজোৰাম সীমান্তৱৰ্তী যি কচুৰথল আৰু মিজোৰামৰ ভৈৰৱী এই ভৈৰৱীৰ পৰা যি মানে বৰ্তমান যি বৰ্ডাৰ নিৰ্ধাৰিত বৰ্ডাৰ আছে তাৰ পৰা প্ৰায় ৪-৫ কিলোমিটাৰ ভিতৰত অসমৰ ভূমিত এই বিদ্যালয়খন পৰে আৰু বৰ্তমানে এই যি সাহেব মাৰা এলাকা যে আছে এই এলাকাৰ মূলত ৰিয়াং উপজাতি সম্প্ৰদায়ৰ লোকৰ বসবাস আৰু তেওঁলোকৰ ভিতৰত এটা উত্তেজনামূলক এটা পৰিস্থিতি বিৰাজ কৰিছে আৰু তেওঁলোকে বৰ্তমানে গাঁও এৰি পলাবনি নাই এই ধৰণৰ চিন্তা চৰ্চা চলি আছে বুলি আমাৰ গাঁৱৰ ভিতৰৰ পৰা যি খবৰ আহি পৰিছে আমাৰ হাতত অৰ্থাৎ ৰাহুল সাহেব মাৰা যি কোসুতলৰ এখন বিদ্যালয় এখন যি মূল সীমান্ত সীমান্তৰ পৰা প্ৰায় 4-5 কিলোমিটাৰ ভিতৰত অৰ্থাৎ নিশ্চিত ৰূপে এটা কথা ক'ব পাৰি যে মিজোধি দুৰ্বিত্ত হে দুৰ্বিত্ত নিখা আহিছিল অসমৰ ভিতৰলৈ হুমা আহিছিল 4-5 কিলোমিটাৰ হুমা আহিছিল আৰু তাৰ পিছত এই কোসুতলৰ এখন বিদ্যালয়ত আহি গ্ৰেনেড নিক্ষেপ কৰিছে Hordi this jodi ami dekhibole pao je Mizoramor je bhoirobi elaka ase tate je mane je himanto ase tate teolokor je infrastructure ase teolokor podbur ase oti unnoto manor teoloke banai hoyse kintu amar ifale pora jabole kono mane obida nai jehetu ei elaka সংৰক্ষিত বনাঞ্চলৰ ভিতৰত পৰে আৰু তাতে যাবলৈ কোনো উপায় নাই মিজোৰাম হৈ এই পুৰ অঞ্চল যাব লগা হয় এই কাৰণে তেওঁলোকৰ বাবে অত্যন্ত মানে সুবিধাজনক পৰিস্থিতি হৈ পৰে মিজোৰামৰ পৰা আহি ইয়াতে আক্ৰমণ চলাই আক্ৰমণ মিজোৰামলৈ ঘূৰি যাবলৈ কিতাছি ৰাহুল চক্ৰবৰ্তী যেহেতু তাত এটা ঘটনা ঘটি গৈছে এটা যি ঘটনা ঘটি গৈছিল লাইলাপুৰত সেই ঘটনা গুটে দেখৰে সংবাদ হিৰুনামত আছিল সেই ঘটনা 26 তাৰিখৰ এটা মাহু হোৱা নাই আকো হাইলাকান্দি দেখে ধৰণৰ ঘটনা যি আশংকা কৰা হৈছিল সকলো আশংকা কৰিছিল এতিয়া তাৰ পৰা নিশ্চয়কৈ বিওপি থাকিব বৰ্ডাৰ আউটপোষ্ট থাকিব নিশ্চয়কৈ অসমাৰক্ষীৰ বা অসমাৰক্ষীৰ তাত হয়তো এটা হোল্ডিং আছে কোনোবা এডুখৰ ঠাই কোসুতলৰ উছৰ পাজৰৰ ঠাই কিহা কিমান দূৰত বা আৰক্ষী এতিয়া তাত গৈ পাইছে নে নাই বা সাধাৰণতে আৰক্ষীয়ে টহল দিয়ে নে নিদিয়ে অঞ্চলৰ মহত এইখিনি কথা জানিবলৈ বিচাৰিম হয় কিতাছি এই যে কচুৰথল এলাকা আছে এই কচুৰথল এলাকাৰ পৰা কিন্তু এই মিজোৰামৰ লগত যে অসমৰ সংঘাত তাত আৰম্ভ হৈছিল 2018 ফেব্ৰুৱাৰী মাহত প্ৰথম এই কচুৰথল আগ্ৰাসন চলাইছিল মিজোৰামে আৰু অসম আৰক্ষীয়ে মিজোৰ দুৰ্বৃত্তসকলক খেদিবলৈ সক্ষম হৈছিল 2018 তাৰ পিছত সেন্ট্ৰেল হোম সেক্ৰেটাৰী সত্যন গাৰ্গৰ নেতৃত্বত এটা দল আহিছিল এই হিমান্ত এলাকা পৰিদৰ্শনত আৰু তেতিয়াৰ পৰা এই কচুৰথল এলাকাত এটা বিওপি স্থাপন কৰা হৈছিল অসম আৰক্ষী এটা অস্থায়ী বিওপি কিন্তু বৰ্তমানে এই বিওপিখনত অসম আৰক্ষী জোৱান থাকিলেও তেওঁলোকৰ বাধা নিয়ছে কেনেকে মিজো দুৰ্বৃত্ত আহি এই বিদ্যালয়ত উপস্থিত হলে ইয়া এতিয়ালৈকে স্পষ্ট হোৱা নাই বিদাস্তি আৰক্ষীৰ এতিয়া কোন লোক উপস্থিত হৈছে তাত সেই বিষয়ে জানিম হয় কিন্তু বৰ্তমানে হাইলাকান্দি আৰক্ষী অধীক্ষক গৌৰৱ উপাধ্যায় নেতৃত্বত এটা দল যায় তাতে তাৰ দিশে ৰাওনা দিছে আৰু যি ৰামনাথপুৰ আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া আছে লিটন নাথৰ নেতৃত্বত এটা দল তাতে যাই উপস্থিত হৈছে বৰ্তমানে আৰক্ষী এই যি আক্ৰমণ হৈছে তাৰ বুজ লবলৈ আৰম্ভ কৰিছে কিতাছি ধন্যবাদ জ্ঞাপন কৰিছো ৰাহুল আমাক হেহতিয়া তথ্য আপুনি জনালে কিন্তু সেয়া তাত কোসুতলত যি আমাৰ সাংবাদিকে জনাইছে কোসুতলৰ পৰাই কিন্তু সেই সংঘাত আৰম্ভ হৈছিল যে সংঘাতে বিভিন্ন সময়ত আলোচনাৰ মজিয়া পালে গৈ আলোচনা হ'ল আলোচনাত মীমাংসা হয় গৈ শান্তি স্থাপনৰ কথা কোৱা হয় সহযোগিতাৰ কথা কোৱা হয় কোঅপাৰেচনৰ কথা কোৱা হয় কিন্তু কাৰ্যক্ষেত্ৰত এনেবোৰ ঘটনা ঘটি থাকে আৰু যি স্থানীয় ৰাইজে জনাইছে যে তাত মিজো দুৰ্বৃত্ত আহি গ্ৰেনেড নিক্ষেপ কৰি গৈছে মুঠত সেই ভিজুৱেলছ দেখুৱাইছো কোসুতলৰ এখন সাহেব মাৰা নিম্ন প্ৰাথমিক বিদ্যালয় এই বিদ্যালয়ত গ্ৰেনেড নিক্ষেপৰ ফলত ক্ষয়ক্ষতি হৈছে নিশা প্ৰায় 11:30 বজাত বিদ্যালয়খনত গ্ৰেনেড নিক্ষেপ কৰিছিল মিজো দুৰ্বৃত্ত এটা মিজো দুৰ্বৃত্তই কেনেকৈ আহি প্ৰৱেশ কৰিলে আৰু সেই মিজো দুৰ্বৃত্তক এটা ৰুধিবলৈ কি ধৰণৰ ব্যৱস্থা কৰা দেখা যাব সেয়া এটা লক্ষণীয় বিষয় মূল বিষয় হৈ পৰিছে কিন্তু গোটেই ঘটনাটোক লৈ এটা অঞ্চলটো তীব্ৰ আতংকৰ সৃষ্টি হৈ আছে তাত আমাৰ সাংবাদিকে ইতিমধ্যে জনাইছে যে যিসকল তাত লোকে বসবাস কৰে সেই লোকসকল সন্ত্ৰস্ত সেই লোকসকল এতিয়া কিছু ভীতিগ্ৰস্ত হৈ আছে তেওঁলোকে হয়তো বিভিন্ন জনে হয়তো চিন্তা চৰ্চাও কৰিছে যে তাৰ পৰা তেওঁলোকে আন ঠাইলৈ নিৰাপদ হৈ থাকিবলৈ তেওঁলোক যাবগৈ কিন্তু সীমান্তবাসী অসমীয়াৰ সুৰক্ষা কেতিয়া এনে নানানটা প্ৰশ্ন কিন্তু এতিয়া উত্থাপন হৈছে